নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ টেষ্টি মছলা ভেন্দি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এবাৰ আপোনালোকে এনেদৰে বনাই পিনি খাই চাব পাৰে, বহুত সোৱাদ হয় খাবলৈ। মই লৈছোঁ ভেন্দি অকণমান ধুই লৈ পিনি মই এইখিনি কাটি লওঁ। এয়া মই কটাৰীখন লৈ মাজতে ভেন্দিটো ফালি লৈছোঁ। এনেদৰে গোটেইখিনি ভেন্দি মই মাজতে ফালি ল'লোঁ। ফালি পিনি খৰাহীটোতে থৈ গৈছোঁ। এতিয়া মই পিলাৰ এখনত গোটেইখিনি ভেন্দি উলিয়াই ল'লোঁ। বাতি এটাতে ৰচুন কেইফুটামান গুচাই পিনি থৈছোঁ। এইখিনিতে মই পিচি আনোগৈ। আৰু মই সৰু বাতি এটা লৈছোঁ, ইয়াতে মই হালধি এচামুচ দিলোঁ। এতিয়া সোৱাদ অনুযায়ী নিমখ অকণমান দিছোঁ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ। এতিয়া মই ইয়াতে জিৰা পাউডাৰ এচামুচ, ধনিয়া পাউডাৰ আৰু গৰম মছলা এচামুচ দি লওঁ। এতিয়া মই গোটেই মছলাখিনি মিহলাই লৈছোঁ। তাৰ পাছতে মই খুন্দি থোৱা নহৰুখিনিও দি ল'ম। খুন্দি থোৱা নহৰুখিনি দিয়াৰ পাছত গোটেইখিনি মছলা ভালদৰে মিহলাই লৈছোঁ। এয়া মছলাখিনি মিলোৱা হৈ গ'ল। এতিয়া মই ভেন্দি এটা লৈছোঁ, যোনটো মই কটাৰীয়ে মাজতে কাটি থৈছিলোঁ। মছলাখিনি তাৰ ভিতৰতে ভৰাই দিছোঁ। মই কেনেদৰে মছলাখিনি ভৰাইছোঁ তাকে আপোনালোকক দেখাই দিছোঁ। মছলাখিনি ভৰাই দিয়াৰ পাছত মই আঙুলিতে জাপটো বন্ধ কৰি দিছোঁ। এনেদৰে গোটেইখিনি ভেন্দিতে মছলাখিনি মই ভৰাই ল'লোঁ। গেছতে কেৰাহীখন পতাৰ পাছত কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি ল'লোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই ভেন্দিখিনি এনেদৰে ফ্ৰাই কৰি লৈছোঁ। ভেন্দিখিনি দিওঁতে মই গেছটো একদম মিডিয়াম কৰি লৈছোঁ।
5 মিনিটমান এইখিনি হেতাখন দি লৰাই দিছোঁ চাওকচোন ইমান ধুনীয়া লাগিছে আপোনালোকে এনেদৰে ভেন্দিত মছলা দি পিনি বনাই খাব পাৰে এই ভিডিঅ'টো যে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই